ওম নম শিৱাই। নমস্কাৰ বন্ধুসকল, পুনৰ এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ জুন মাহটো কিদৰে পাৰ হ'ব, কোনখিনি ক্ষেত্ৰত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিব, সকলোখিনি তথ্য আপোনালোকে আমাৰ এই গুৰুত্বপূৰ্ণ ভিডিঅ'টোৰ জৰিয়তে জানিব পাৰিব। যদি চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্রাইব কৰি দিব। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ 2024 চনৰ জুন মাহটোত বিশেষকৈ আপোনালোকৰ মিশ্ৰিত হ'বলৈ গৈছে। মাহৰ আৰম্ভণি সময়ছোৱাৰ পৰা আপোনালোকৰ বিশেষকৈ স্বাস্থ্যজনিত কিছু আপোনালোকৰ সমস্যা আপোনালোকক দেখা দিব পাৰে, কোনো পুৰণি ৰোগে আপোনালোকক আমনি কৰিব পাৰে। এই মাহত যিমান পাৰি আপোনালোকে তৰল পদাৰ্থ খাব যাতে শৰীৰটোৰ আপোনাৰ পানীৰ অভাৱ নহয়, নিজৰ শৰীৰটোৰ প্ৰতি সদায় সজাগ আৰু সচেতন হৈ থাকিব। এই মাহত বিশেষকৈ তেজৰ বিকাৰে আপোনালোকক আমনি কৰিব পাৰে। অৱশ্যে ভাগ্যই আপোনালোকক অনুকূল কৰিব বুলি কৈছে, সকলোবোৰ ৰোগৰ পৰা আপুনি ৰক্ষা পৰিব বুলি কৈছে, কিন্তু স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখক। যদি দীঘলী ধৰি আপোনালোকৰ স্বাস্থ্যৰ কিছু অৱনতি ঘটিছিল তেনেহ'লে চিকিৎসকৰ পৰামৰ্শ ল'বলৈ নাপাহৰিব। মাহৰ প্ৰথম আৰম্ভণি সময়ছোৱাৰ পৰা আপোনালোকৰ সপ্তম স্থানত বৃহস্পতি, শুক্ৰ, সূৰ্যৰ বুধ এই গ্ৰহ আপোনালোকৰ উপস্থিত থাকিব। ফলত ব্যৱসায়ীসকলৰ বাবে এই মাহটো অতি উত্তম হ'ব। এই সময়ত আপুনি আপোনালোকৰ ব্যৱসায় সম্প্ৰসাৰণৰ পৰিকল্পনা কৰিব পাৰে। ইয়াৰ উপৰি অংকীয় দায়িত্বৰে ব্যৱসায় কৰা লোকসকলে এই সময়ত নিজৰ প্ৰতিশ্ৰুতিৰে বিশেষকৈ গ্ৰাহকক আকৰ্ষণ কৰাত সফল হ'ব। এই মাহত আপোনালোকৰ সংগী লোৱাৰ সিদ্ধান্তত আপুনি সংগীৰ প্ৰতি সুখী হ'ব। এই মাহত আপোনালোকৰ কিছুমান নতুন মানুহে আপোনালোকৰ ব্যৱসায়ত যোগদান কৰিব বিচাৰিব, কিন্তু ব্যৱসায়ত যিকোনো ব্যক্তিক যোগদান কৰাৰ আগতে অভিজ্ঞ লোকৰ পৰামৰ্শ লওক বুলি কৈছে। একে সময়তে কৈছে যে এই মাহৰ প্ৰথম আৰম্ভণি সময়ছোৱাৰ পৰাই ছাত্ৰ ছাত্ৰীসকলৰ বাবে ভাল ফলাফল কঢ়িয়াই আনিব। এই সময়ত বুলি কৈছে যে আপোনালোকৰ শিক্ষকৰ পৰা আপোনালোকক সহায় লাভ কৰিব। প্ৰতিযোগিতামূলক পৰীক্ষাত এটা ভাল ৰিজাল্ট বা ভাল আপোনালোকৰ প্ৰতিফলন দেখাবলৈ সক্ষম হ'ব। জুন মাহটো বিশেষকৈ বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে ভাল হ'বলৈ গৈছে। এই সময়ত আপোনালোকৰ ভাগ্যৰ স্থানত উপস্থিত থাকিব মংগলদেৱ। ইয়াৰ সৈতে কৈছে যে আপুনি যদি আপুনি নতুন সম্পত্তি বা বাহন আদি কিনাৰ পৰিকল্পনা কৰিছিল তেন্তে কিনিব পাৰিব। বিশেষকৈ সোণৰ বিনিয়োগৰ বাবেও এই সময় শুভ বুলি কৈছে। ইয়াৰ উপৰিও শ্বেয়াৰ মাৰ্কেটত আপোনালোকৰ বিনিয়োগ কৰাটো আপোনালোকৰ বাবে ভাল ফলাফল হ'ব। কিছু লোকৰ বাবে যিসকলৰ অভিজ্ঞতা আছে, এই মাহত বিদেশী কোম্পানীৰ সৈতে জড়িত লোকসকলে আৰ্থিক সুবিধা লাভ কৰাৰ সম্ভাৱনা দেখা পোৱা গৈছে। ইয়াৰ বাহিৰেও মাহৰ দ্বিতীয় ভাগত বিশেষকৈ বৃহস্পতি অনুগ্ৰহৰ বাবে আপোনালোকৰ সকলো নষ্ট কাম সম্পূৰ্ণ হ'বলৈ আৰম্ভ কৰিব। আপুনি হঠাতে আৰ্থিক লাভৰ সম্ভাৱনা দেখা পাব। ইয়াৰ লগতে কৈছে যে এই সময়ছোৱাত আপুনি আপোনালোকৰ বাকী থকা ধনো ঘূৰাই পাব যিবোৰ ধন আপোনালোকে ধাৰে দিছিল। এই মাহত আপুনি বস্তুগত আৰাম পাব বুলি কৈছে। অৱশ্যে এই মাহত আপুনি প্ৰেমৰ ক্ষেত্ৰতো এটা ভাল প্ৰতিফলন দেখিব। আপোনালোকৰ খৰচ নিয়ন্ত্ৰণ কৰিব লাগিব। প্ৰেমৰ ক্ষেত্ৰত মিশ্ৰিত হ'বলৈ গৈছে। এই মাহত বিশেষকৈ ৰাহুক আপোনালোকৰ পঞ্চম ঘৰত ৰখা হৈছে আৰু যাৰ বাবে আপোনালোকৰ আপোনজনৰ লগত বিভাজন হ'ব পাৰে আৰু আপোনালোকক বিশেষকৈ দুয়োৰে মাজত উত্তেজনা হ'ব পাৰে, কাজিয়া পেচাল হ'ব পাৰে। ইয়াৰ লগতে কৈছে যে আপোনালোকৰ সংগীৰ ওপৰত আপোনালোকৰ কিবা এটা সন্দেহ থাকিব পাৰে, ইয়াৰ বাবে আপোনালোকৰ মাজত দূৰত্বৰ বৃদ্ধি পাব পাৰে। প্ৰেম জীৱনত বিশেষকৈ ধ্যান ৰাখক। এই মাহত আপোনালোকৰ সংগীয়ে আপোনালোকক মিছা কথা ক'ব যিটো আপুনি ধৰিব বা ই আপোনালোকৰ মাজত টেঙাটাৰ সৃষ্টি কৰিব পাৰে, গতিকে সাৱধান হ'ব বুলি কৈছে। ইয়াৰ বাহিৰেও নতুন প্ৰেম জীৱন আৰম্ভ কৰা লোকসকলে এই সময়ত ভালদৰে চিন্তা কৰি আগবাঢ়ি যোৱাটো প্ৰয়োজন আছে। একে সময়তে যদি আপুনি আপোনালোকৰ বৈবাহিক জীৱনৰ কথা ক'বলৈ যাওঁ তেনেহ'লে দেৱগুৰু বৃহস্পতিক বিশেষকৈ সপ্তম স্থানত আপোনালোকৰ থাকিব। ফলত আপোনালোকৰ সম্পৰ্কত প্ৰেম বাঢ়িব। আপুনি আপোনালোকৰ জীৱনসংগীৰ লগত আপোনালোকৰ অনুভৱৰ বিষয়ে মুকলিকৈ ক'ব। এই মাহত আপুনি যিকোনো ধৰ্মীয় স্থানলৈ ভ্ৰমণলৈ যাব পাৰে। এই মাহত আপুনি উপলব্ধি কৰিব যে আপোনাৰ বাবে আপোনালোকৰ জীৱন সংগীতকৈ ভাল কোনো হ'ব নোৱাৰিব বুলি কৈছে বা নহ'লহেঁতেন, গতিকে তেনেকুৱা ধৰণৰ এটা অনুভৱ হ'ব বুলি কৈছে। পাৰিবাৰিক পৰিৱেশ সুদায়ক হৈ থাকিব। 2024 চনৰ জুন মাহটো বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে ভাল হ'বলৈ গৈছে। এই মাহৰ প্ৰথম আৰু দ্বিতীয় ভাগত বিশেষকৈ ঘৰত আপোনালোকৰ বুধ, সূৰ্য আৰু শুক্ৰ গ্ৰহৰ স্থান আপোনালোকৰ দেখা পোৱা গৈছে। ইয়াৰ দ্বাৰা আপোনালোকৰ পাৰিবাৰিক জীৱনত অপৰিসীম সুখ কঢ়িয়াই আনিব। যদি পৰিয়ালৰ কোনো আদালতৰ গোচৰ চলি আছে তেন্তে এই মাহত আপুনি ইয়াৰ পৰা বহুত পৰিমাণে সকাহ পোৱাৰ সম্ভাৱনা দেখা পোৱা গৈছে। এই মাহত বিশেষকৈ আপোনালোকৰ মাতৃৰ স্বাস্থ্য পাতিৰ ক্ষেত্ৰত ধ্যান ৰাখক আৰু তেওঁলোকৰ লগত সম্পৰ্ক মজবুত আপোনালোকে আৰু মধুৰ কৰি ৰাখিবলৈ চেষ্টা কৰক। এই মাহত ঘৰত আপোনালোকৰ সন্মান, আপোনালোকৰ সুনাম বৃদ্ধি পাব বুলি কৈছে আৰু কৈছে যে আপোনালোকৰ এই সময়খিনিত আপোনালোকৰ গুৰুত্বপূৰ্ণ কামত বিশেষকৈ আপোনালোকৰ পৰামৰ্শ বিচৰা হ'ব। সৰু ভাই ভনীৰ পৰা সমৰ্থন পাব। এই মাহত নতুন ঘৰ বা গাড়ী কিনিব পাৰে যিসকলৰ এটা মনৰ ইচ্ছা আছে। মংগল গ্ৰহৰ দৃষ্টিত আপোনালোকৰ দ্বাদশ ঘৰত থাকিব যাৰ বাবে আপুনি বিদেশৰ পৰা আৰ্থিক সুবিধা লাভ পাব পাৰে। এই মাহত কাকো ধন ধাৰে দিয়াৰ পৰা বিৰত থাকক কাৰণ এই সময়ত দিয়া ধন ঘূৰাই পোৱাৰ সম্ভাৱনা বহুত বেছি কম দেখা পাব। বৃশ্চিক ৰাশিৰ লোকসকলৰ বাবে কিছু আপোনালোকৰ শেষৰ ফালে সমস্যাৰে ভৰি পৰিব পাৰে। ব্যৱসায় দুৰ্বল হৈ থাকিব।
খেতির লগত সমস্যা হব পাৰে, খেতি বাতির কিছু সমস্যা, চাকরির ক্ষেত্রে সহকর্মী সকলের পৰা সমস্যা পাব পাৰে, পিতৃ স্বাস্থ্যের সমস্যা হব পাৰে, শেষের ফলে ধ্যান রাখব, ধর্মীয় অনুষ্ঠান অনুষ্ঠিত হব, পুরনি বন্ধু এজনক লগ পাব পাৰে, মনটো বিচলিত হয়ে থাকিব, কিবা এটা শুভ কামত টাকা খরচ করার সম্ভাবনা আছে, ধৈর্য ধরব, চকুর বিষার সম্ভাবনা আছে, স্বাস্থ্যের ক্ষেত্রে সুস্থ হয়ে থাকুক, স্বাস্থ্য অবনতি ঘটার একটা সম্ভাবনা আছে, চিন্তা ত্যাগ করে ঈশ্বরক পূজা করক, ভগবানের প্রতি আপনার শ্রদ্ধা ভক্তি রাখুক, নিশ্চয়ই ভাল হব, মাহর শেষের বিশেষকৈ বিশেষ ব্যক্তির বা শান্তির অনুভব করব, মন স্থির হয়ে থাকলে মন সুখী হয়ে থাকবে বলে কৈছে, প্রেমর সম্পর্কত আপনি সফলতা লাভ করব, বৈবাহিক জীবন বা বিবাহিত যদি লোক হয় আপনাদের শেষের ফলে বিশেষকৈ জীবনসঙ্গীর সঙ্গে সম্পর্ক মিঠা আপনার আনবলে চেষ্টা করব, ধর্মীয় কাম কাজের প্রতি আগ্রহ জাগ্রত হব, মনের বিশেষ মনত আধ্যাত্মিকতার দিকে আগবাহিব, প্রবণতার সম্ভাবনা যথেষ্ট থাকবে, নিশ্চয়ই একটা ভাল প্রতিফলন আপনাদের দেখবলে গিয়ে আছে এই মাহত, এই মাহত প্রতিকার স্বরূপে কেটামান কাম করবলে একবারে নেপাহরিব, প্রতি শুক্রবারে মহালক্ষ্মীজিক আপনাদের পূজা করে ক্ষীর অর্পণ করব বলে কেছে, ভাল প্রতিফলন দেখব, মঙ্গলবারে আর্তজনক খাদ্য আপনাদের দান দিয়ক বা যোগান ধরক, সুন্দর প্রতিফলন দেখব, কপালত বিশেষকৈ চন্দনের তিলক লগাব, নিশ্চয়কৈ সুন্দর প্রতিফলন দেখব, গতি এই নিয়মকেটা যদি আপনাদের পালন করে আপনাদের নিজের মনের ইচ্ছাব পূরণ করবেন, আপনাদের নিজের আরোগ্যতার আপনাদের আশীর্বাদ লাভ করব, বন্ধুসকল এই মাহটা আপনাদের সুন্দরভাবে পার হোক, মনের ইচ্ছাব পূরণ হোক তার কামনা করছো, যদি ভিডিওটি একবারে নতুন হয় বা চ্যানেলটি একবারে নতুন হয় চ্যানেলটি সাবস্ক্রাইব করে দিব, আপনাদের সকলের দিনটি শুভ হোক, এই জুন মাহটা সুন্দরভাবে পার হোক তার কামনা করছো, ওম নম শিবায়।